আজি আহিলোঁ পানী খুৱাবলৈ। এইটো আমাৰ চেলকা, ইয়াৰ নামটো হৈছে চেলকা। এতিয়া পানী আনিলোঁ, এতিয়া পানী অনা মানে ইয়াৰ পানী শেষ হৈ গ'ল, অকণমান আছে। আৰু এতিয়া মানে চাপৰ কেনেকৈ খাব ধৰিলে, এইটো দেখিছে। মানে চাপৰ বহুত পাগল, খালি চাপৰ লাগে ইয়াক। এতিয়া কেনেকৈ খাই দিলে। ভালেখিনি আনিছিলোঁ, এতিয়া চাপৰখিনি মানে এইখিনি আছে, এইখিনি খোৱাৰ পিছত আৰু এইখিনি পানী আছে। পানীখিনি এতিয়া চাৰিজনী ছাগলী আছে, সিহঁতক খোৱালে শেষ হৈ যাব। আৰু আনিছিলোঁ আজি পানী, এতিয়া পানী খোৱা হৈ গ'ল। এতিয়া চাপৰখিনি খাই এইটো খোৱা হৈ গ'ল, এতিয়া যাব আৰু সেইপিনে ঘাঁহ খাবলৈ। সকলোকে গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা বাজি গ'ল, আজি 9 বাজি গ'ল। এতিয়া মানে ছাগলীকেইটাক লিভাৰৰ ঔষধ খুৱাই দিলোঁ। খুৱাই এতিয়া ছাগলীকেইটাক গোটেইকেইটাকে আনিলোঁ পথাৰলৈ। এতিয়া গৈ আছোঁ, আৰু এইবোৰ দেখিছে ইহঁতে মানে বেলেগ বেলেগ কৈ যায়। এতিয়া গোটেইকেইটাকে একলগ লৈ খেদি লৈ যাওঁ। আৰু সেইটো আমাৰ আহিলে, ভাইটি আহিলে, এতিয়া জেঠীৰ ল'ৰা সেইটো হয়। এতিয়া তাক ক'লোঁ ছাগলীকেইটা লৈ যাওঁ। মই সিহঁতক আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলালোঁ, আৰু আজিৰ দিনত কি হয় চাই থাকিব বুলি আশা কৰিলোঁ ভিডিঅ'টো শেষলৈকে। এতিয়া ছাগলীকেইটা আনিলোঁ পথাৰলৈ। এতিয়া ছাগলীকেইটাৰ গোটেইকেইটা দিওঁ পথাৰত, আৰু পথাৰত দিয়াৰ পিছত দেখাম, আপোনালোকে চাই থাকিব। এতিয়া গোটেইকেইটা ছাগলী লৈ গৈ আছোঁ পথাৰলৈ। সিহঁতক এতিয়া দৰক দিওঁ। মাইকীবিলাক দিম, আৰু সৰু সৰু পোৱালিবিলাক সেনেকৈ থাকিব, এৰা পৰি থাকিব। ইহঁতক মানে দিবলৈ গৈ আছোঁ আৰু ছাগলীকেইটা। আৰু আজি বেলাই হৈ গ'ল, এইটো মানে বেলা হৈ গ'ল কিয় মানে সিহঁতক লিভাৰ ঔষধ খোৱালোঁ। লিভাৰ ঔষধ খোৱালে বহুত সময় লাগে, এটা এটাকৈ খুৱাব লাগে। এতিয়া মানে খোৱা হৈ গ'ল গোটেইকেইটাকে। এতিয়া আনিলোঁ, এতিয়া বাজি গ'ল 9 বাজি গ'ল। এতিয়া 9:20 হৈ গ'ল। ছাগলীকেইটা লৈ গৈছে গোটেইকেইটা। এতিয়া পথাৰত দিলোঁ আৰু ছাগলীকেইটা এতিয়া দিওঁ। আৰু দেখিছে, এতিয়া দিবলৈ আহোঁতে মানে গোটেইবোৰ মাকৈ বাৰীত সোমাই গ'ল। এতিয়া মানে মাকৈ বাৰীত নেদোঁ, সিহঁতক মানে 3টা বজামানত এৰি দিব লাগিব ছাগলীকেইটা। এতিয়া মানে সিহঁতক দৰক দিব লাগিব মাইকীবিলাক। আৰু দেখিছে গোটেইকেইটাকে মানে মাইকীবিলাকক দৰক দিওঁ, সৰু পোৱালিবিলাক থাকক, সিহঁতে গছৰ তলত থাকিব। আবেলি হ'ব যেতিয়া, তেতিয়া 3টা বজামানত সিহঁতক গোটেইকেইটাকে মানে এৰি দিম। আৰু এইটো দেখিছে, এইটো আমাৰ নিহুত, এইটো চিৰহিৰ F1 হয় পোৱালি। ছাগলীকেইটা দৰক দি লওঁ, আৰু এতিয়া মই মাকৈও কাটিব লাগে। এতিয়া মাকৈ যিহেতু আজি আছে 20 বজাকৈ দিব লাগে, এতিয়া মই মাকৈখিনি কাটিবলৈ যাওঁ। হৈ গ'ল, আহিলোঁ এতিয়া ছাগলীক পানী লৈ। ৰাতিপুৱা আহিছিলোঁ ছাগলীকেইটা দিবলৈ, দি গৈছিলোঁ ঘৰলৈ গৈ মাকৈ কাটি দিলোঁ, অৰ্ডাৰ আছিল। আৰু এতিয়া মই ছাগলীকেইটা পানী খুৱাব আহিলোঁ। আৰু ইয়াত দেখিছে গোটেইকেইটা ছাগলী এতিয়া পানী খাব আহি গ'ল। ইহঁতক মানে বহুত পানী পিয়াহ লাগি গ'ল, মানে সিহঁতৰ গৰমৰ ফালেখিনি। আৰু এতিয়া গোটেইকেইটা আহি গ'ল পানী খাবলৈ, এইকেইটা। আৰু বাকীকেইটা তাত আছে, তাত 2জনী আছে। আৰু এইটো আমাৰ সৰু পিচকিটো আহি আছে। ইয়াৰ মানে কিয় এনেকুৱা হৈছে, এবাৰ মানে মাইকীটো মানে সেই হৈ গৈছে, মাইকীটো মানে গাখীৰ কমৰ কাৰণে এনেকৈ হৈ গৈছে। ইয়াৰো বেছি হোৱা নাই দেচোন, একমাহ হৈ আছে ইয়াৰ বয়সটো। এতিয়া গোটেইকেইটা আহি গ'ল, গাখীৰ মানে পানী খাবলৈ আহি গ'ল। আৰু দেখিছে, এইটো আমাৰ নিহুত, আৰু এইটো আমাৰ পঠাটো। ইয়াৰ নাম নিহুত থৈছোঁ, আৰু ইয়াৰ নাম আমাৰ ক'লা যে, সেইকাৰণে কালা থৈ দিলে। এইটো কেনেকৈ পানী খাব ধৰিলে, এইটো চাপৰ ইয়াত দিলোঁ, ইয়াত চাপৰ দিলোঁ, মিনাৰেল মিক্সাৰ দিলোঁ, আৰু লগতে ভিমাৰেল অলপ মিক্স কৰি দিলোঁ। মানে ভিমাৰেল খোৱালে মানে এটা বহুত সময় লাগে, কেনে পানীৰ লগত মিক্স কৰি দিলোঁ। নাজানো এনেকৈ খোৱালে হয় না নহয় বা, কামৰ দিন নেবা, তথাপি এনেকৈ খোৱালোঁ। আৰু দেখিছে আমাৰ এইটো মেইন বছ, এইটো চিৰহিৰ হয়, এইটো চিৰহিৰ F1 হয়। আৰু এইটো পঠাটো হৈছে, এইটো বিটেলৰ হয়। এইটো আমাৰ পঠাটো বিটেলৰ F1 হয়। সিহঁতক মানে পানী আনিলোঁ গোটেইকেইটাকে। আৰু এইটো আমাৰ এইটো লোকেল হয় বাৰু, এইটো লোকেল মাইকীজনী। আৰু এইটো ক্ৰছ, আৰু এইপিনেটো ক্ৰছ। তাৰমানে সিহঁতে বঢ়িয়াকৈ পানী খাইছে, মানে বহুত পানী খায়, ভালেখিনি পানী খায়। এতিয়া পানী খাই আছে। এতিয়া এটিং আনিলোঁ, এতিয়া খুৱাওঁতে গোটেইখিনি পানী শেষ কৰি পেলাব। গোটেই তাত আছে সেইকেইটা। আৰু দেখিছে জগাখন গোটেই ভাঙাই শেষ কৰি দিলোঁ। ইয়াত মানে এইখিনি যিখিনি ঘাঁহ আছে, নেপিয়াৰ ঘাঁহ, এইখিনি স্মাৰ্ট নেপিয়াৰ হয়, স্মাৰ্ট নেপিয়াৰ, এইখিনি মানে ৰুব লাগিব। এইখিনি দেখিছে, ইয়াত এইখিনি মানে ৰাখি থৈ দিলোঁ। এইখিনি ট্ৰেক্টৰেৰে হাল মাৰি এইখিনিত ৰুব লাগিব ঘাঁহখিনি। এতিয়া জগাখন ভাঙা হ'ল, আৰু এই 2-এদিন গ'লে ট্ৰেক্টৰৰ মাটি গোটেইখিনি মানে হাল মাৰিব লাগিব, এইখিনি ঠাইখিনি, এই ঘাঁহখিনি ৰুব লাগিব। এতিয়া পানী খোৱা হৈ গ'ল এইকেইটাৰ। আৰু এইটো আমাৰ মনু, এইটো চাহিলৰ F2 হয়। এইটো মানে বঢ়িয়াকৈ কৈ থাকে। আৰু ইহঁতকো পানী খুৱাই লওঁ গোটেইকেইটাকে, ইহঁতক এতিয়া পানী খুৱাই লওঁ আৰু ছাগলীকেইটাক। আৰু এই দেখিছে ইয়াত আহি গ'ল,
ইহঁতকো পানী দিওঁ আৰু এতিয়া এটা এটা কৰি খুৱাব লাগিব। এইটো আহি গ'ল মোৰ পিছফালে। এতিয়া সিহঁতক আজি আহিলোঁ পানী খুৱাবলৈ। এইটো আমাৰ চেলকা, ইয়াৰ নামটো হৈছে চেলকা। এতিয়া পানী আনিলোঁ, এতিয়া পানী অনা মানে ইয়াৰ পানী শেষ হৈ গ'ল, অকণমান আছে। আৰু এতিয়া মানে চাপৰ কেনেকৈ খাব ধৰিলে, এইটো দেখিছে। মানে চাপৰ বহুত পাগল, খালি চাপৰ লাগে ইয়াক। এতিয়া কেনেকৈ খাই দিলে। ভালেখিনি আনিছিলোঁ, এতিয়া চাপৰখিনি মানে এইখিনি আছে, এইখিনি খোৱাৰ পিছত আৰু এইখিনি পানী আছে। পানীখিনি এতিয়া চাৰিজনী ছাগলী আছে, সিহঁতক খোৱালে শেষ হৈ যাব। আৰু আনিছিলোঁ আজি পানী, এতিয়া পানী খোৱা হৈ গ'ল। এতিয়া চাপৰখিনি খাই এইটো খোৱা হৈ গ'ল, এতিয়া যাব আৰু সেইপিনে খাবলৈ। এয়া পানী খাব ধৰিলে। এয়া আমাৰ ছাগলকেইটা আনিলোঁ পানী। ইয়াত আনিলোঁ কি ইয়াত আনিলোঁ পানী, এয়া চাপৰ নিমখ আৰু মিনাৰেল মিক্সাৰ পাউডাৰ দিলোঁ, মিক্স কৰি আনিছিলোঁ ইহঁতক পানী খুৱাবলৈ। এয়া পানী খাব ধৰিলে। আৰু এইকেইটা ইয়াত আছে, সিহঁতৰ পানী খোৱা হৈ গ'ল। ইহঁতে মানে ইয়াত মানে সৰু সৰু গছৰ পাতবোৰ খাব ধৰিলে, এইবিলাক এটা খাই আছে। এইটো এইকেইটা বাৰু ক্ৰছ হয়, এই তিনিটাটো ক্ৰছ, এটা মাইকীৰ। এজনী মাইক, তিনিটা পোৱালি দিলে। আৰু ইয়াৰ মাইকটো মানে এইবাৰ পোৱালি দিলে, যোৱা পৰহি দিলে। তাৰ পোৱালি হৈছে এইবাৰ 4টাকৈ দিলে। বাকী যেইবাৰ দি আছিল আগৰবাৰ তিনিটাকৈ দিছিলে। এতিয়া এইবাৰ কিবা হ'ল 4টাকৈ দিলে। আৰু ইয়াৰ 3টা পোৱালি সেইকেইটা সমানৰ গোটেইকেইটা। এইকেইটা ক্ৰছ হয়, এইকেইটা ক্ৰছৰ পোৱালি হয়। চিৰহী নহয় বাৰু, এইকেইটা বিটেলৰ হয়। এইটো বিটেলৰ হয়, এইটো চিৰহীৰ হয় পঠাটো। ইহঁতক গোটেইকেইটাকে ৰাখিলোঁ, ইয়াত খাব ধৰিলে পানী। আৰু এতিয়া ইহঁতক মানে পানীখিনি খুৱাই লওঁ। আৰু এইটো আছে, এইটো মাইকী বঢ়িয়াকৈ খাব ধৰিলে, ইয়াত পানী খাব ধৰিলে। এইবোৰ চাপৰ খাম ন। এতিয়া মানে ইহঁতৰ বহুত চাপৰ খায়, সেইকাৰণে এনেকৈ খাব ধৰিলে। চাপৰ বেছিকৈ আনো অলপমানি, মানে সিহঁতক আনি দিওঁ খাবলৈ। আৰু তাত আছে সেইকেইটা, সিহঁতকো খুৱাব লাগিব। আৰু বাকীকেইটা আছে গছৰ তলত, এতিয়া গছৰ তলত গৈ সিহঁতকো পানীখিনি খুৱাব লাগিব। এতিয়া এইকেইটা খুৱাই লওঁ। এইটো কেনেকৈ চাপৰ খাব ধৰিলে। এইটো সন্ধিয়া সিহঁতক গৈ আৰু সেই দিওঁ, কি বুলি কয়, দানা দিওঁ, চকৰ দানা খাবলৈ দিওঁ। আৰু এতিয়া গোটেইকেইটা ছাগলী ইয়াত আছে। এতিয়া ইহঁতক মানে পানীখিনি আনিলোঁ খাবলৈ। আৰু এই চাপৰ খাব ধৰিলে। আৰু দেখিছে চাপৰ, এতিয়া কি বঢ়িয়াকৈ পানী খাব ধৰিলে। আৰু বাকীকেইটা ইয়াত আছে, ইহঁতৰ পানী খোৱা হৈ গ'ল। সেইবোৰ বাঁহৰ তলিত সোমাই গ'ল। ইহঁতক মানে এৰি দি থওঁ ৰাতিপুৱাৰে পৰা। আৰু ৰাতিপুৱা ইহঁতক মানে 1 দিন লাগাতাৰ খুৱাইছোঁ লিভাৰৰ ঔষধ, প্ৰটন লিভাৰৰ ঔষধটো খুৱাইছোঁ। আৰু ইয়াৰ পানী খোৱা হৈ গ'ল। এতিয়া বাকী সেই পিন আছে, সেইকেইটাকো খুৱাই সেইভাগে মানে গোটেইকেইটা ছাগলী পানী খোৱা হৈ গ'ল। ইয়াত আছে 2টা, এতিয়া 2টাটো ছাগলী পানী খুৱাওঁ। আৰু এইটো মাইকজনী, সেইটো মানে তিনিঠেঙীয়া মানে এখন ভৰি ইয়াত নোহোৱা হৈ গ'ল। যিহেতু ধান কটা ছিজনত আছিল, আপোনাৰ আগৰ ভিতৰত কৈছিলোঁ, ধান কটা ছিজনত মানে ধান কাটিব গৈছিলোঁ। মানে দৰৱ দি থৈ গৈছিলোঁ। ভৰিখন মানে পেচ লাগি এই ভৰিখন মানে ছিঙি গ'ল। মানে এইটো জোৰা আছে, জোৰাখনত ভাঙি যোৱাৰ কাৰণে অৱশেষত ইয়াৰ ভৰিখন কাটিব লগা হৈ গ'ল। ইয়াত দেখিছে, ইয়াৰ তিনিঠেঙীয়া, বহুত মানে ইয়াৰ অসুবিধা হয় বুলিবলৈ। আৰু যিহেতু ই গাভিনী আছে, পোৱালিও আছে ইয়াৰ পেটত। আৰু 10-15 দিনমান গ'লেও পোৱালি দিব। ইয়াৰ মানে বহুত অসুবিধা হৈ আছে। এতিয়া কি কৰিম বাৰু ইয়াক। এতিয়াতো মই বেচিব নোৱাৰোঁ ইয়াক, আৰু বেচিবলৈ বেয়া লাগে। আজি ইয়াৰ পোৱালিবোৰ গোটেইকেইটা ভালেই হয়, মানে দুৰ্বল নহয়, সুস্থ হয়, সবল হয়। আৰু মাইকীটোৰ মানে বহুত কষ্ট হৈছে। ঘৰত যোৱাতে 1 ঘণ্টামান লাগে, অহাতে 1 ঘণ্টা 2 ঘণ্টাই গুচি যায়, মানে ভালেখিনি কষ্ট হয়। ইয়াৰ পেচাব কৰিবলৈ ইয়াৰ বহুত অসুবিধা হয় ছাগলীটোৰ। ইয়াত 3টা পোৱালি আছে, 3টা পোৱালি সিপিনে আছে। এইটো দেখিছে, তিনিঠেঙীয়া, বহুত মানে কষ্ট হৈ আছে ইয়াৰ মাইকীটোৰ। ইয়াৰ মানে আমি মানুহ নথকা সময়তে ভৰিখন পেচ লাগে, মানে ইয়াৰ জইনটো ভাঙি গৈছিল। তাৰপিছত পাছত এমাহ পিছত সলকি পৰিলে ভৰিখন। এইটো মাইকীটোৰ মানে বহুত বেয়াকৈ মানে ভৰিখন সেই হৈ গ'ল, বহুত বেয়া লাগে। তথাপি এইবাৰৰ পৰা যেন এনেকুৱা নহয়। এতিয়া আমি চেষ্টা কৰি আছোঁ ছাগলকেইটা ভালকৈ চাবলৈ। আৰু তাৰ মানে বহুত কষ্ট হৈছে মাইকীটোৰ। তাৰ পোৱালি আছে, 3টা আছে পোৱালি, 3টা আছে, 3টাৰো আছে, ভালেই আছে। এতিয়া আৰু পোৱালি দিব, এতিয়া বিক্ৰী কৰিব নোৱাৰোঁ তাক, যিহেতু বয়স মানে পোৱালি আছে পেটত।
এটা বিক্ৰী কৰিব নোৱাৰোঁ, তথাপিও থাকক কেইদিন থাকে। আৰু এইটো আছে, এইটো আমাৰ গাভিনী আছে, ইও বেছি দিন নাযায়, ইও মানে বেছি দিন নাযায় আৰু ইও গাভিনী আছে। এতিয়া কি এতিয়া বা পোৱালি এতিয়া নাজানো, সি মানে 2 বছৰ হৈ গ'ল, 2 বছৰ এটা কৈ দিছিল আৰু বাকী আগৰ পেটত দিছিল 2টা কৈ দিছিল, এতিয়া 2টা দিব লাগে, এটা আইডিয়া 2টা দিলে ভাল হয়, 3টা দিলে অসুবিধা হয়, দুৰ্বল হয় মানে। এতিয়া মানে ইয়াক মানে বঢ়িয়াকৈ পানী দিলোঁ খাবলৈ, পানী খাল। ৰাতিপুৱা ইহঁতক মানে লিভাৰ ঔষধ খুৱাইছিলোঁ, সন্ধিয়া আৰু ইহঁতক মানে সৰিয়হৰ তেল খুৱাব লাগিব, যিহেতু আৰু গোটেইকেইটাৰে চৰ্দি লাগি আছে। অহাতে যোৱাতে ইহঁতৰ বহুত মানে ধূলা দেখিছে, ধূলাবোৰ ধৰি নাকত সোমাই যায়, সেইকাৰণে ইহঁতৰ চৰ্দি বেছিকৈ লাগে। এইটো গাভিনী আছে, ইও দিব 10-15 দিনমান গ'লে দিব। আৰু সেইটো দিব, তাত দেখিছে সেইটো ঘাঁহ খাইছে, তাৰ মানে বহুত কষ্ট হৈ আছে, সেইটো ইয়াৰ এখন ঠেং মানে হেৰাই গ'ল, তাৰ বহুত অসুবিধা হৈ গৈছে। মানে এনেকৈ দৰৱ দিছিলোঁ, এই জৰিখৰ দেখিছে, জৰিখৰ মানে এনেকৈ পেচ লাগি জইনটোত ভাঙি গৈছে, অৱশেষত সেইখন ভৰিখন মানে এমাহ পিছত মানে কাটিব লগা হৈ গৈছে। ইয়াৰ যে বাকীকেইটাৰ যে মোক ভালকৈ যত্ন ল'ব চেষ্টা কৰিম। তথাপিও কাৰণে বহুত বেয়া লাগি গ'ল সেই মাইকীটোৰ কাৰণে, তাৰ মানে যিহেতু পোৱালিও আছে আৰু বেছি দিনো নাই পোৱালি দিবলৈ। এতিয়া আৰু এইকেইটাকে ভালকৈ ৰাখিম আৰু যি হওক, আৰু ভালে বেয়াও লাগে তাক মাইকীটোক দেখি। এইপিনে থাকক সি ঘাঁহ খাই, আৰু এতিয়া আমাৰ এইটো দি আকৌ পানী খোৱা হৈ গ'ল। শুনো ইয়াত আনিছিলোঁ চাপৰ, এতিয়া চাপৰখিনি মানে এনেকৈ কিয় এনজতকৈ খাবলৈ দিলোঁ, এই দেখিছে চাপৰখিনি খাব ধৰিলে। এতিয়া চাপৰখিনি খুৱাওঁ, আৰু বাকী আছে এটা মাইকীটো পোৱা নাই বিচাৰি, মাকৈ বাৰীত মানে সোমাই গ'ল, তাকো বিচাৰি পানীখিনি খুৱাব লাগিব। আৰু আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আজিৰ ভিডিঅ'টো ইমানতে, অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। এতিয়া ছাগলী পানীখিনি খোৱা হৈ গ'ল, আজিৰ ভিডিঅ'টো ইমানতে, বেছি দীঘলীয়া নকৰোঁ, অহাকালি আকৌ লগ পাম। আৰু ডেইলি ভিডিঅ' চাব বুলি আশা কৰিলোঁ, আৰু ভিডিঅ'টো চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানতে আৰু।